আমা ধুনু শুনো পৰা ঠিকি কৰি আছা ধুনু মা মই পাইলটো কি হয় খুলি গ কেনেকে খুলি ললানো কেনেকে খুলি ললা আৰু এজনী কোনটো দাদাৰ চোলা হয় চেন কিটা বেয়া হৈ গ'ল একদম বাবুৰ আমাৰ সৰু কালৰ চোলা আছিল এইখন জাদু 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 মই কি দিছিলো আৰু অকণমান পিয়াজ আৰু এয়া মচুৰ দাইল মুগ দাইল আৰু জহা চাউল মানে হালধি ধুনুহঁতৰ মই খাদ্য বনাই আছোঁ ৰাতিপুৱাৰ খাদ্য আৰু মই অকণমান ঘি অন্নপূৰ্ণা ঘি অন্নপূৰ্ণা ঘি আৰু ইয়াত ঘৰৰে জহা চাউল আৰু মচুৰ দাইল মুগ দাইল আৰু গাজৰ আছিল গাজৰ দিছোঁ আৰু বেলেগ যদি ফুলকবি কিবা কিবি থাকে সেইবোৰো দিওঁ মই আলু নিদিওঁ আলু খাবলৈ বেয়া পায় আমাৰ ধুনুহঁতে সেইবাবে মই সেনেকৈ বজাওঁ আৰু ৰেগুলাৰ এই খানাই নিদিওঁ মই বেলেগ বেলেগ কেতিয়াবা এয়া পায়স চায়স দিওঁ এনেকৈ জহা চাউলে দি বনাই নহ'লে আৰু চাউলৰ গুড়ি পিঠা চিঠা এনেকৈ বনাই খুৱাওঁ বেলেগ বেলেগ কৰি দিওঁ আৰু এদিন দুদিনৰ মূৰে মূৰে খিচিৰিটো দিওঁৱে মই খিচিৰি খাই ভাল পায় সিহঁতে আৰু অন্নপূৰ্ণা ঘি নাথাকিলে মই মিঠাতেলো দি দিওঁ কেতিয়াবা অঁ আমাৰ ধুনুহঁতে খাই ভাল পায় ওচৰতে আছে তলত খেলি আছে মই এইখিনি ভাজি আছোঁ এতিয়া পানী দিওঁ অকণমান আদা নহৰু মানে সোৱাদ হ'বলৈ অকণমান আদা নহৰু আৰু এনে জহা চাউলটো জহা চাউলৰ গোন্ধটো মানে বেলেগ এটা হয় মানে পোন্ধৰটো গোন্ধটো মানে খুব ধুনীয়া বেলেগ ভাল পায় খাবলৈ সৈতে মই এইখিনি এতিয়া ভাজি ভাজি অকণ পাছত মানে পানী দি দিম পানী দি তাৰপিছতে বইল হ'বলৈ দিম অঁ মা হয় হয় মা মই ভাল পোৱা খাবলৈ খেচেৰি এচোন মাক বনাইছোঁ মই খেচাৰি দে ধুন আৰু এইকেইটা কেইটামান ছাইডত ভাজোঁতে ভাজোঁতে পৰি গৈছে গাখীৰৰ ঢাকোনখনত তাৰ সেইকেইটাকো মই আৰু উঠাই উঠাই দি দিলোঁ মই ইয়াত আৰু বাদাম চাদাম দিলে আমাৰ ধুনীয়া যদি পিচি দিওঁ মই ভাল পায় এয়া পানী দি দিলোঁ পানী দিয়াৰ পাছত এইখিনি বইল হ'বলৈ এনেকৈ তুলিবলৈ সিঁচিবলৈ এৰি দিম ইফালে আৰু মই ইফালে গৰম পানী কৰি আছোঁ আমাৰ শাহু আই বোলে সেই নুডলছ খাই আছে আৰু নুডলছ লৈ আনিছে সি চাইনিজ নুডলছ কিবা নামৰ এটা আনিছে আৰু আৰু এটা সেয়া এই ৰামদেৱৰ নুডলছ আনিছে দুটাকে মিক্স কৰি মা আৰু মই দুজনীৰ কাৰণে হৈ যাব মাও খাব ময়ো খাম আমি দুটাই খাম আৰু ধুনুহঁতক বইল কৰি ওলাই থৈ দিম ভাজি সেনেকৈ নিদিওঁ আৰু মচলা চচলা দিয়া নুডলছটো মই বেছি মেগি চেগি নোখোৱাই সিহঁতক খাবলৈ ভাল পায় আমাৰ ধুনুহঁতে কিন্তু মানে বেছি নোখোৱাই আৰু বইল কৰিছোঁ যে বইলৰে ওলাই দিম মই আৰু ইহঁতৰ ৰাতিপুৱাৰ ভাতখিনি হ'লেই আৰু খেচেৰেখিনি দেউতাই খাব পুৰি ধুনুহঁতে খাব ভাত খেচেৰি ভাত মা আৰু মই খাম নুডলছ নুডলছ সিজাই নাই তাতে আমাৰ এই দুটা ধৰিছে কেচ বইল নুডলছ খাবলৈ এনেকৈ কাৰা খোৰা কৰিবলৈ নাপায় দুটাই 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 ভোকে খোৱা দুটাই ভোকে খোৱা দুটাই ভোকে আৰু প্লেটটো কাৰ হয় কাৰ খোৰা আনিছা প্লেটটো মই দুটা প্লেট দিম দুটা প্লেট দিম দুটা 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 প্লেট দিম দুটা দিম দুটা প্লেট দিম ৰবা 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 দুটা দুটা দিম দুটা দিম ৰবা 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 ইয়াতে দিম ইয়াতে দিম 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 অঁ আয়া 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 ইমান যে অকৰা এই দুটা ভগৱান খোৱা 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 একদম এটা প্লেটকে কাৰা কুৰা লাগিছে এনেকে নাপায় নহয় দেহা
এখানে মোর হয় নুডলস মা চাইনিজ নুডলস আনিছে নুডলস চাইনিজ নুডলস আনিছে তোমাক খামে দিয়া আমার এই দুটা কি করে আছে শাসন কেনেকে করে আছে পানি অকণমান যদি কৰবাত পানি দেখে খুব ভাল পায় পানি খেলি বলে যি কোনো মানে অকণমান পানি হলে হয় সেইখিনিতে খেলি বেছি পানী হ'লেতো আৰু ভালে পায় এয়া গ'ল আৰু মানে এইটো ঘৰৰ পৰা সিটো ঘৰত আমি এমখা মানুহ থাকোঁ এইটো ঘৰৰ পৰা এইটো ঘৰত মানে গৈ থাকিব অহা যোৱা কৰি থাকিবলৈ চাই থাকিব লাগে সিহঁতক প্ৰথম হা নতুন গুচি আহিলে খাব দিবি নেকি ধুনু কি ল'লে তাই অঁ লেম ঘৰৰ পৰা তাই ইয়াতে আছিল অনা নাছিল তো তাই ধুনুহঁতে সেনেকৈ খেলি আছে তাৰপৰা ইয়াত আৰু ৰাতিপুৱাৰ ভাগতে পায়খানা চাইখানা কৰাৰ পাছত যদি পায়খানা কৰে বা নকৰেও আগবেলা মানে সোনকালে মই যদি পায়খানা কৰোঁ সোনকালে বেছি গা ধুৱাই দিওঁ আৰু যদি মানে অকণমান দেৰি হয় সেনেকুৱা 12টামান বাজিলে কিন্তু মই সোনকালে গা পা ধুৱাই দিম ধুনুহঁতক গা পা ধোৱাৰ পাছত সিহঁতক মানে এতিয়া কাপোৰ কানি পিন্ধে খুৱাই থৈ দিম এইখিনি হৈছে আমাৰ আলু পথাৰত ৰুবলৈ মেলি থৈ দিছে মানে আগতে মানে কিবা থৈ দিছিল নেকি গুদাম ঘৰত সেনেকৈ সেনেকুৱা থৈ দিয়ে আৰু পাছত এতিয়া থৈ দিছে এইখিনি মানে পথাৰত ৰুবলৈ থৈ দিছে আমি ঘৰৰ আলুৱে খাওঁ ধুনুহঁতক গা পা ধুৱাই দিলোঁ গা পা ধুৱাই খুৱাই থৈ দিলোঁ সেইকাৰণে লাহে লাহে কথা কৈ আছোঁ তাত এতিয়া মোৰ বহুতখিনি কাম আছে ৰুম চুম চাফা কৰা কাম আছে শুই থাকোঁতে এইখিনি কৰি লওঁ আৰু জানি আৰু নতুনকৈ ইউটিউবত অহাবিলাকে কি বিচাৰে লাইক বিচাৰে ছাবস্ক্ৰাইব বিচাৰে কমেণ্ট বিচাৰে সেইবোৰে আৰু মোকো লাগে যদি ভাল লাগিছে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ আৰু টাটা বাই বাই বেছি দেৰি নকৰোঁ আৰু মই ভিডিঅ'বিলাক লগে লগে কৰি লগে লগে আপলোড কৰোঁ নহ'লে এনেকুৱা থাকি যায় আৰু যদি থৈ দিওঁ বহুত এলাহ লাগে মই আজিৰ ভিডিঅ' আজি আপলোড কৰি দিলোঁ 12টামানত বা এইখিনিয়ে আৰু মোৰ এতিয়া বাই বাই